নমস্কাৰ, অসমীয়া চেনেল ডেইলী টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ৰাতিপুৱা বাহিমুখত পানী খালে কি হয় আপুনি জানেনে? এই ভিডিঅ'টিত মই তাকেই আপোনালোকক জনাম। জানিলে আপোনালোক আচৰিতটো হ'বই, লগতে ভালো লাগিব। ৰাতিপুৱা বাহিমুখতে যদি এগিলাচ পানী খায় আমাৰ শৰীৰৰ কাৰণে ইমান বেছি বেনিফিট দিয়ে, আপোনাৰ এটা টনিকে সিমান বেনিফিট দিব নোৱাৰে। আহকচোন জানো আমি কথাখিনি ভালদৰে। সৰ্বপ্ৰথমে ডেইলী টিপছ চেনেলটি যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব, কাৰণ এনেকুৱা ভিডিঅ'বোৰ মই ডেইলী লৈ আহি থাকোঁ। ছাবস্ক্ৰাইব কৰিলে সহজে পাবলৈ সুবিধা হ'ব। এটা কথা আমি সকলোৱে জানো, ৰাতি আমি যি খাদ্য খাই শুই থাকোঁ ৰাতিপুৱা আমাৰ ভোক লাগে। কিয়? আমাৰ খাদ্য হজম হৈ যায়। ৰাতিটো আমি একো কাম নকৰোঁ, আমি শুয়ে থাকোঁ, তেতিয়াহ'লে আমাৰ খাদ্যখিনি হজম হয় কেনেকৈ? আমাৰ খাদ্যখিনি বেছি হজম কৰিব পাৰে ৰাতি আমাৰ মুখৰ পৰা যিখিনি লালটি ওলায় সেইখিনি আমি টোপনিতে গিলি থওঁ। ফলত আমাৰ যি খাদ্যবস্তু সেয়া খুব সোনকালে হজম হৈ যায়। ৰাতিপুৱা শুই উঠি অহাৰ পিছত ব্ৰাছ নকৰালৈকে আমাৰ মুখৰ পৰা এবিধ তৰল পদাৰ্থ খুব বেছিকৈ ওলায়, যিখিনি আমি পেলাই দিওঁ। আপুনি বাহিমুখ নোধোৱাকৈ, ব্ৰাছ নকৰাকৈ এগিলাচ যদি পানী খায়, সেই পানীগিলাচত আপোনাৰ ইমান শক্তি আছে, যিহেতু তৰল পদাৰ্থখিনি পানীগিলাচৰ লগতে আমাৰ পেটলৈ গুচি যায়। সেই তৰল পদাৰ্থখিনি ইমান এণ্টি অক্সিডেণ্ট আৰু এণ্টিছেপ্টিকৰ কাম কৰে, আপুনি জানিলে আচৰিত হ'ব। এণ্টি অক্সিডেণ্ট মানে আমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি পায়। ৰাতিপুৱা যেতিয়া আপুনি শুই উঠি বাহিমুখতে পানী গ্লাচ খাব, তাৰপিছত আপোনাৰ প্ৰস্ৰাৱ লাগিব। যেতিয়া আপুনি প্ৰস্ৰাৱ কৰিবলৈ যাব, তেতিয়া সেই পানী গ্লাচে আপোনাৰ পেট চাফা কৰি একদম যিখিনি বেয়া বস্তু প্ৰস্ৰাৱৰ দ্বাৰা উলিয়াই দিয়ে। সেইকাৰণে ৰাতিপুৱা আপুনি ব্ৰাছ নকৰাকৈ কমচে কম এগিলাচ পাৰে, দুগিলাচ পাৰে অকণমান কুহুমীয়া ল'ব, বেছি গৰম পানী নল'ব, অকণমান কুহুমীয়া গৰম পানী দুগিলাচ তিনিগিলাচ যিমান পাৰে আপুনি খাব। এই বাহিমুখত খোৱা পানীগিলাচে আপোনাক কিমান টনিকৰ কাম কৰিব আপুনি ভাবিব নোৱাৰে। আমি ঘিণ কৰোঁ। এতিয়া এই কথাষাৰ শুনি বহুত ভিউৱাৰ্ছে, এতিয়া মোৰ বন্ধু বান্ধৱী যিসকল মোৰ ছাবস্ক্ৰাইবাৰ আছে, তেওঁলোকে ক'ব, চি বাহিমুখত পানী খাই নে, ব্ৰাছ নকৰাকৈ কেনেকৈ পানী খাম? ব্ৰাছ নকৰাকৈ পানী খাব নোৱাৰাৰ কথাটো কি আছে? আমাৰ মুখত যিখিনি বস্তু হয়, আমি যিখিনি বস্তু বীজাণু চিজাণু আমাৰ মুখত আছে বুলি ভাবোঁ, সেইখিনি ক'ৰ পৰা আহে? আমাৰ শৰীৰৰ পৰাই আহে। যেতিয়া আপুনি শুই আছিল ব্ৰাছ নকৰালৈকে সেইখিনি ক'লৈ গৈছিল? আপোনাৰ মুখতেই আছিল। গতিকে ঘিণ কৰিবলগীয়া ইয়াত একো নাই। আপুনি যদি ভাবে ঘিণ কৰে তেতিয়াহ'লে আপোনাৰ বেমাৰ হ'ব, কিন্তু যদি ঘিণ কৰি খায়, আপুনি যদি মনতে স্বাভাৱিকভাৱে লয় কথাটো, হয় এইখিনিতো মোৰ মুখতেই আছিল, এতিয়াহে মই পেলাইছোঁ, ৰাতিটো পেটলৈ গৈছিল, তেনেকৈ যদি স্বাভাৱিক হ'বলৈ চেষ্টা কৰে, সেইখিনি স্বাভাৱিকভাৱে আপুনি মনত ল'বলৈ চেষ্টা কৰে, তেতিয়া আপোনাৰ লাহে লাহে সেইখিনি ৰাতিপুৱা বাহিমুখত এগিলাচ পানী খোৱাটো স্বাভাৱিক হৈ যাব। আপুনি চেষ্টা কৰক, আজিৰ পৰা এগিলাচ পানী খাবলৈ আৰম্ভ কৰক, চাব আপোনাৰ শৰীৰৰ কিমান বেমাৰৰ বীজাণু প্ৰতিৰোধক ক্ষমতা বৃদ্ধি পাইছে আপুনি নিজে গম পাব। গেছ, বদহজম বা গেষ্ট্ৰিক আলচাৰ, গেষ্ট্ৰিক লিভাৰৰ সমস্যা, এনেকুৱা কিমান সমস্যাৰ পৰা আপুনি ৰেহাই পাব আপুনি ভাবিলে আচৰিত হ'ব। সেয়েহে বন্ধু বান্ধৱীসকল, আজিৰ পৰা এগিলাচ পানী বাহিমুখত খাবলৈ চেষ্টা কৰক, খাবলৈ আৰম্ভ কৰি দিয়ক। ভিডিঅ'টি চাই কেনে লাগিল মোক জনাব, যদি ভাল লাগিল লাইক কৰিব, আৰু যদি আপুনি ভাবে এইখিনি আনৰো প্ৰয়োজন আছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালবৰ্গৰ লগত। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।